জাতি মাটি ভেটিৰ কথা কোৱা অসমৰ বিজেপি চৰকাৰখনে, অসমৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে অসমৰ ৰাজ্যখনৰ এপদ এপদকৈ সম্পদ তেওঁলোকে বহিৰাগত বনিয়াক এতিয়া বিক্ৰী কৰিবলৈ লৈছে। গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ গুজৰাটী বনিয়াক বিক্ৰী কৰাৰ পিছত অসম ৰাজ্যিক চিৰিয়াখানাৰ জন্তুবোৰ গুজৰাটৰ চিৰিয়াখানালৈকে, ব্যক্তিগত চিৰিয়াখানালৈকে নিয়াৰ পিছত শেহতীয়া তেওঁলোকৰ সিদ্ধান্ত হৈছে গুৱাহাটীৰ ঐতিহাসিক দীঘলী পুখুৰীত তেওঁলোকে গুজৰাটী বনিয়াক বিক্ৰী কৰাৰ সিদ্ধান্ত ল'লে। এই ঘটনা অত্যন্ত দুৰ্ভাগ্যজনক। তেওঁলোকে ৰাজ্যখনৰ সম্পদবোৰ এপদ এপদকৈ বিক্ৰী কৰি তেওঁলোকে এতিয়া চৰকাৰ চলাবলৈ লাগিছে। যি সময়ত ৰাজ্যৰ সম্পদ তেওঁলোকে সুৰক্ষা দিয়াৰ প্ৰয়োজন আছিল, জনসাধাৰণৰ স্বাৰ্থত ব্যৱহাৰ কৰিব লাগিছিল, বাৰে বাৰে জাতি মাটি ভেটিৰ কথা কয় এইখন চৰকাৰে, অসমৰ ৰাইজৰ কথা কয় এইখন চৰকাৰে, ৰাজ্যখনৰ জনসাধাৰণক তেওঁলোকে ধাৰৰ পিছত ধাৰত তেওঁলোকে পুত যাবলৈ বাধ্য কৰাইছে, সেইখন চৰকাৰে শেহতীয়াভাৱে জনবিৰোধী এটা সিদ্ধান্ত লৈছে যে দীঘলী পুখুৰী তেওঁলোকে গুজৰাটী বনিয়াক তেওঁলোকে বিক্ৰী কৰাৰ দৰে এটা জনবিৰোধী সিদ্ধান্ত। আমি অসম তৃণমূল কংগ্ৰেছ দলে এই সিদ্ধান্তৰ তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু এই ৰাজ্যখনৰ এই চৰকাৰখনক, বিজেপি চৰকাৰক আমি সকীয়াই দিছোঁ। আপোনালোকে আৰু অসম আৰু অসমীয়া প্ৰেমৰ কথা নক'ব, অসম আৰু অসমীয়া প্ৰেমৰ কথা আপোনালোকৰ মুখত শোভা নাপায়, কেতিয়াও আপোনালোকে জাতিৰ কথা নক'ব। এতিয়া আপোনালোক জাতিদ্ৰোহী, অসমীয়া জাতিদ্ৰোহীতাত এতিয়া আপোনালোক এতিয়া জগৰীয়া। আমি তৃণমূল কংগ্ৰেছে আপোনালোকক সাৱধান কৰি দিছোঁ, আমি আপোনালোকক সকীয়াই দিছোঁ। কোনো কাৰণত দীঘলী পুখুৰীত এই এটা ঐতিহাসিক পুখুৰী আপোনালোকে গুজৰাটী বনিয়াক বিক্ৰী কৰিব নোৱাৰে, লিজত দিব নোৱাৰে, কোনো সম্পদ আপোনালোকে বাহিৰৰ বনিয়াক আপোনালোকে লিজত দিব নোৱাৰে। আৰু যি আপোনালোকে লিজ দিছে এই লিজ আপোনালোকে অতি শীঘ্ৰে আপোনালোকে প্ৰত্যাহাৰ কৰক। যদি আপোনালোকে প্ৰত্যাহাৰ নকৰে আমি অন্যান্য সংগঠনবোৰৰ সৈতে লগ লাগি আমি তীব্ৰ আমি প্ৰতিবাদী আন্দোলন গঢ়ি তুলিম। এয়া আমাৰ আপোনালোকৰ প্ৰতি আমাৰ দাবী।